Hello everyone, kene se hokolu akha koru hokolu bhale ase amaro bhale eya aji hoise uruka hokolu eseke pitha bona bonwat byosto moi bonam boli bhabisu ebar moi agote tene koi bonai pa nai so bhabisu ebar banao bhabilu apnalokku dekhao kenoka hoy janabo apnaloke aro jodi kiba bhul hoy tete hale hudhurai dibo bhalpam aro he aro hokolu le agotiak holeo bhugali bihur bahut bahut hobesha thakil আৰু আজি আতি যাম আমি বহুত ঘৰলে উৰুকাৰ ভোজ খাবলে সো হেয়ার ভিডিওটো চাব হেকৰ লাগে ভাল লাগিলে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু কাখতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আহিবলগীয়া সকলো নোটিফিকেশন আপোনালোকে পাই থাকে আহক তেতিয়া হলে স্টার্ট কৰো ভিডিওটো এয়া এতিয়া নাৰিকল ভাজি আছো নাটো কাৰণে পহিলে বনালো অলপ লোকেল চিকেন লাঞ্চৰ কাৰণে সব ফালে কৰি আছো আৰু বহুত কাম আছে এতিয়াও কেক বনাব আছে পিঠা বনাব আছে এবি গেলে হেল্প কৰি দিছে অলপমান নেজানো এনেই আৰু নাৰিকল লাডু ৰেডি বেছি বেছি বনোৱা নাই কাৰণ এনেও বহুত ঘৰত যাম আৰু পেহীও দি পঠিয়াইছিলে কেইটামান এয়া এইফালে আমাৰ মেজি বনাই আছে গোটেই ৰাইজে মিলি আৰু এইফালে মই পিঠা বনাই আছোঁ বনাই নজনাই বনাইছোঁ আৰু কেনেকুৱা হৈছে আপোনালোকে জনাব ফাৰ্ষ্ট টাইম বনাইছোঁ এইবাৰ চ' ইমান এটা ভাল হোৱা নাই তথাপিও চেষ্টা কৰিছোঁ আৰু বনালো আৰু দেই কোনোমতে কেনেকুৱা হৈছে নাজানো প্ৰথমবাৰ বনাইছোঁ কেনেকুৱা হৈছে ক'বচোন আপোনালোকে এভৰিৱান এয়া পিঠা বনাই আছোঁ জনাই নজনাই যেনেকৈ পাৰিছোঁ বনাইছোঁ আগতে বনাই পোৱা নাই এবাৰ ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ ইমান পাৰফেক্ট হোৱা নাই বাৰু তথাপিও বনাইছোঁ আৰু চেষ্টা কৰিছোঁ চেষ্টা কৰিলে চব পাৰি নহয় জানো সেয়া আৰু এতিয়া বনাম ঘিলা পিঠা এয়া কেৰাহী পাতিছোঁ চ' যদি কিবা ভুল দেখে তেতিয়াহ'লে শুধৰাই দিব ভাল পাম আৰু আজি উৰুকা কেনেকৈ কি কৰিছে বাৰু সকলোৱে মই আজি যাম মাৰ ঘৰলৈ তাতে চেলিব্ৰেট কৰিম আৰু বৌহঁতৰ লগত ইয়াৰপৰা চব আমি সকলোবোৰ যাম মা পাপা চুনি আমি গোটেইবোৰ তালৈকে যাম প্ৰতি বছৰে আমি তালেই যাওঁ চ' ভাবিলোঁ আপোনালোককো দেখাই থাকোঁ চাব ভিডিঅ'টো শেষলৈকে আমিনো কেনেকৈ উৰুকা ৰাতিটো পাৰ কৰিছোঁ চ' চাই থাকিব আৰু মই পিঠা বনোৱা দেখাই থাকিম মাজে মাজে এইবাৰ বনাইছে তেলৰ পিঠা ঘিলা পিঠা আপোনালোকৰ খালি কি কয় জনাবচোন বাৰু ৰেডি দেই নাৰিকলৰ লাড়ু এয়া তিলৰ লাড়ু পেহীয়ে দি পঠিয়াইছিলে গমৰ লাডু দি পঠিয়াইছিলে পেহীয়ে এয়া সুতুলি পিঠা এয়া নিমকি দি পঠিয়াইছিলে এয়া মই বনালোঁ ঘিলা পিঠা এনেকৈ আৰু আৰু কেক বনাব বাকী আছে আৰু
চিৰা ভাজিম এয়া এতিয়া অকণমান চিৰা ভাজিলোঁ চিৰা বাদাম আপৰ আৰু তাতে অলপমান নৰসিংহ পাত ভাজি দিলোঁ খুব ভাল লাগে এনেকৈ ভাজি ল'লে গুড ইভিনিং আৰু এয়া এতিয়া ওলালোঁ যাবলৈ মাৰ ঘৰলৈ সেয়া আৰু আজি তাতে উৰুকাৰ কাৰণে মাতিছে বহুতে ভোজ খাবলৈ বুলি সেয়া ওলাইছোঁ চ' চাই থাকিব ভিডিঅ'টো শেষলৈকে এয়া এতিয়া আমি আহি পালোঁহি মাৰ ঘৰত আৰু ইয়াতে চবেই জুই ফুৱাই আছে এতিয়া আমি ইয়াতে বহিছোঁ অলপমান আৰু যিহেতু মোৰ গাটো বেয়া আমি নাহোঁ বুলি ভাবিছিলোঁ তথাপিও মাতিছে যেতিয়া আহিলোঁ আৰু এয়া এতিয়া চাহ দিছে খাবলৈ বিহু বতৰত পিঠাৰ লগতে চাহখিনি ভাল লাগে আৰু এইফালে গাহৰি পুৰি আছে চিকেন পুৰি আছে যিহেতু চবেই নাখায় গাহৰি সেইকাৰণে চিকেনো পুৰিছে আৰু যিসকলে গাহৰি নাখায় দেখুৱাৰ কাৰণে বেয়া নাপাব আৰু এইফালে মই ফ্ৰাই কৰি আছোঁ মাছ আৰু ইফালে বনি আছে হাঁহৰ মাংস আৰু কুকুৰা মাংস আৰু ইয়াতে দেখিছে নহয় সকলোৱে বহি লেকচাৰ মাৰি আছে আৰু এয়া আমাৰ বিটু মানে মাহীৰ ডাঙৰ ল'ৰাটো আহি পালেহি আজি গুৱাহাটীৰ পৰা চ' তাক মই হাই ক'ব কৈছিলোঁ সি ভাবিছে চাগে কোনোবাই ভিডিঅ' কল কৰি আছে চ' ই সুধিছে কোন হয় সেয়া আৰু এনেকৈ আজি ইয়াতে সকলোৱে মিলি মিলি এসাঁজ খাম মাংস ৰেডি হৈ গ'ল বিহু বুলি অলপমান পাৰ্টি এইফালে পৰ্ক ন চিকেন এটা চুঙাত দি আছে এইটো চুঙাত দি আছে এতিয়া মস্তিকে খাই দিম আৰু এইটো হ'ল আমাৰ চুঙা গাহৰি এতিয়া খোৱাহে কথা আৰু ৰুৱান আহি পালোঁহি এতিয়া বহুতৰ ঘৰৰ পৰা সেয়াই আৰু চবেই বনাই সিজাই খালোঁ সেয়াই তেনেকৈ একচুৱেলি বৌৰ গাটো বেয়া হ'ল গধূলিৰ পৰা জ্বৰ উঠিল চ' তেনেকৈ ইমান ফূৰ্তি কৰা নহ'ল তাই মাতিছিলে যিহেতু তাইৰ বেমাৰ হৈ থাকিলে চ' বেয়াও লাগিলে অলপ তথাপিও আৰু গ'লোঁ যেতিয়া বনাই মেলি খাই আহিলোঁ এতিয়া ধুনীয়াকৈ শুই যাওঁ কাইলৈ লগ পাম ৰুৱান কেনে আছে সকলো আশা কৰোঁ সকলো ভালে আছে আৰু যোৱাকালি ব্লগটোত দেখাইছিলোৱে যে আমি কেনেকৈ উৰুকা পালন কৰিলোঁ বহুতৰ ঘৰত চ' এয়া আজি বিহু এক আজি ভোগালী বিহু চ' আমি এতিয়া মেজি জ্বলামগৈ মই কিছু অকণমান অসুবিধাৰ কাৰণে চাকি বন্তি জ্বলাব নোৱাৰিম আজি তথাপিও আপোনালোকক দেখুৱা মেজি জ্বলোৱা আৰু তাৰপিছত সেয়া আৰু চাই থাকিব আৰু সকলোলৈ ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা থাকিল আহক তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো আৰু এয়া এতিয়া সকলোৱে মিলি ৰাতিপুৱা 5:30 বজাতে সকলো নিয়ম নীতি কৰি মেজি জ্বলালে মই যিহেতু আপোনালোকক কৈছিলোঁ কিছুমান অসুবিধাৰ কাৰণে চাকি বন্তি জ্বলাব পৰা নাই মই ৰাতিপুৱা 9:00 বজাত দূৰৰ পৰাই সেৱা এটা জনালোঁ তাকে আৰু এতিয়া আমি সকলোৱে চাহ জলপানৰ কাৰণে যা যোগাৰ কৰি আছোঁ চ' চাব ভিডিঅ'টো শেষলৈকে এইটো চুৰ কৰি ভুজিয়া খাই আছে এইখন আমাৰ বিহুৰ থালি ন জলপান কৈ দিয়া পিঠা জলপান এইবিলাক তো ঘৰত বনাইছোঁ এইটো বনাইছোঁ লাড়ু বনালোঁ কেক পিঠা হেল্ল' গাইজ এতিয়া বাজিছে ইভিনিং 5:30 আৰু আমি যাবলৈ ওলাইছোঁ অকণমান তিনিচুকীয়ালৈ বুলি অথনি আৰু ভিডিঅ' কৰা নহ'ল কাৰণ ভাত পানী খোৱাৰ পিছত আলহী আহিল ঘৰলৈ চ' ভিডিঅ' কৰা নহ'ল আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ তিনিচুকীয়ালৈ বুলি চ' চাই থাকিব ভিডিঅ'টো শেষলৈকে
এতিয়া আমি আহি পাই গলো হি তিনিচুকীয়া আৰু এতিয়া আমি শিল্পীক সারপ্রাইজ দিম চাব দেই শিল্পী সারপ্রাইজ হলা আমি আহি পাই গলো শিল্পীৰ ঘৰত এফালে পেচেণ্ট নেদেখাওঁ দেই গাটো বেয়া কঁকালৰ বিষ হৈ আছে ন সেইজনী কঁকালৰ বিষ সেইকাৰণে শুই আছে আমি এনেই পটককৈ আহিলোঁ আৰু চাহ কাপ খাম আৰু যাম ঘৰৰ পৰা ওলালোঁ এতিয়া যাওঁগৈ আৰু ঘূৰি এনেই ফুৰি ফুৰি খবৰ এটা লৈ ল'লোঁ তাই গাটো ইমান ঠিক নাই সেইটো কাৰণে চাই থাকিব ভিডিঅ' এতিয়া আমাৰ প্লেন চেঞ্জ আকৌ অকণমান দেৰি কাৰণে পলাক্ষী ঘৰত সোমাই বোলে 5 মিনিটৰ কাৰণে চ' এতিয়া গৈ আছোঁ পলাক্ষী ঘৰলৈ তাহাঁতকো ছাৰপ্ৰাইজ দিম আজি আমি চবকে ছাৰপ্ৰাইজে দি আছোঁ আৰু পলাক্ষী ঘৰত আহি পাই গ'লোঁ এইটো আমাৰ ৰিয়ান ৰিয়ান হাই কৈ দিয়া হাই কৈ দিয়া জিয়া বা ক'ত শুলে শুলে নকৰিবা তুমি মোৰ ব্লগত ওলাব লাগিব নহয় মোৰ ব্লগত ওলাব লাগিব ন তুমি মোৰ ব্লগবোৰ চাই থাকা নহয় তা হাই কৈ দিয়া আকৌ তেতিয়াহে ওলাবা হাই বুলি কোৱা চবকে হাই ফ্ৰেণ্ডছ বুলি কোৱা সেইজনী ৰিতাংশী ৰিয়ানছে বোলে মোৰ ব্লগত ওলাব সেইটো কাৰণে সেইজনী পলাক্ষী এতিয়া ৰিয়ানছে কাৰ লগত বহিছে কোন হয় এবিলৰ বিয়া হ'ব নি ৰিয়ানছ চবে দেখি আছে কিন্তু কৈ দিওঁ নি কথাটো এয়া ব্লেক ফৰেষ্টৰ পৰা কেক লৈছিলোঁ হেল্ল' এভৰিৱান আমি আহি পালোহি তিনিচুকীয়াৰ পৰা 10:30 মানত আৰু বয়ে খানা খাই আহিব ক'লে চ' ঘৰত সোমাই খানা খাই আহিলোঁ মানে মাৰ ঘৰত সোমাই আৰু সেই আৰু অথনি আপোনালোকক দেখুৱাইছিলোঁ যে কেক লৈছিলোঁ চ' মানে হেৰি আমাৰ গুৱাহাটীৰ মাহী ল'ৰা নানো তাৰ কাইলৈ বাৰ্থডে চ' আজি ভাবিছোঁ ৰাতি সৰুকেইটাক ছাৰপ্ৰাইজ এটা দিওঁ চ' কেক এটা ল'লোঁ সি তেনেকৈ গুৱাহাটীত মানে ইমান চেলিব্ৰেশ্যন কৰিব নাপায় কাৰণ মাহী মহাৰ লগত থাকে অকলশৰীয়াকৈ চ' এয়া আৰু আমি ভাবিছোঁ তাক ছাৰপ্ৰাইজ এটা দিওঁ সি প্ৰতি বছৰে বাৰ্থডে টাইমত ডিব্ৰুগড়তে থাকে চ' আমি ভাবিছোঁ আৰু এইবাৰ তাক অলপ স্পেচিয়েলকৈ ছাৰপ্ৰাইজ এটা দিওঁ বুলি চ' সেয়াই চ' আজি ব্লগটো ইয়াতে সামৰিছোঁ আৰু নানুৰ বাৰ্থডে ব্লগটো পাব আপোনালোকে নেক্সট ব্লগত চ' আকৌ লগ পাম নতুন এটি ভিডিঅ' লৈ তেতিয়ালৈ ভালে থাকক সুস্থ থাকক বাই বাই